আৰু এতিয়া আমি 5 মিনিট সময়ৰ বাবে কুইজৰ মাজলৈ যাম। ধন্যবাদ জনাইছো আৰু আটাইকে আদৰণি জনাইছো। আপোনালোকে ভাবিছে মৰম কুমাৰে যেতিয়া মাইকটো দিছে এই কি কুইজ কৰিব আহিছে, ইমান ডাঙৰ বক্তৃতা অনুষ্ঠান এখন হ'ব, শংকৰদেৱক লৈ ৰাষ্ট্ৰীয় চৰ্চা অনুষ্ঠান, এই কিবা কুইজ কৰিব বোলে, আমি বাচ্চা নেকি? বোধহয় মনত আপোনালোকৰ ভাবটো এনেকুৱা হৈছে, কেতিয়াও এনেকুৱা ভাব নানিব, মই যেতিয়া আৰম্ভ কৰিম গম পাব কথাটো। আমি কেৱল বক্তৃতা নহয় কুইজৰ মাজেৰেও যে শংকৰদেৱৰ চৰ্চা কৰিব পাৰি, কেনেকৈ পাৰি মই আজি ইয়াত প্ৰমাণ কৰি দেখুৱাম। মই 5 মিনিট লৈছোঁ, প্ৰথমতে 5 মিনিটৰ মূৰে মূৰে আমি এটা বক্তৃতাৰ পিছত বা মাজে মাজে আমি কুইজ কৰি যাম। মই আটাইকে আদৰণি জনাইছোঁ আৰু প্ৰশ্ন যেতিয়া আহিব, স্ক্ৰীণখন দেখিছেনে আপোনালোকে? স্ক্ৰীণখন দেখা পাইছে? তাত প্ৰশ্নখিনি স্ক্ৰীণত আহিব ধুনীয়াকৈ। আপোনালোকে উত্তৰটো সকলোৱে জনা উত্তৰ শংকৰদেৱ বিষয়ক, গোটেইখিনি শংকৰদেৱ বিষয়ক। আপোনালোকে জানিলে উত্তৰটো কৈ নিদিব, আপোনালোকে হাতখন দাঙিব, মই ক'ম যে আপুনি ক'ব, হাতখন দাঙি থাকিব, উত্তৰটো কৈ নিদিব, আৰু যেতিয়া উত্তৰটো শুদ্ধ হ'ব লগে লগে পুৰস্কাৰ থাকিব, আৰু লগে লগে আমি শংকৰদেৱৰ চৰ্চাটো এনেকৈ অব্যাহত ৰাখিম। বুজি পাইছে আপোনালোকে? এটা হাত চাপৰি বজাব পাৰি আয়োজক সমিতিৰ কাৰণে, মৰম লাইন ৱেলফেয়াৰ ছচাইটি ডেমক্ৰেচি লাইভৰ কাৰণে। আমি আচলতে দীপাংকৰ ভট্টাচাৰ্য কল্যাণ, আমি একেলগে মাছ কমিউনিকেশ্যন কৰিছিলোঁ, এইবিলাক বহুত দীঘলীয়া কথা হ'ব। আমি পোনে পোনে অনুষ্ঠানলৈ আৰম্ভণি কৰিছোঁ, চাই লওঁ কি আহে। মই প্ৰথমতে এইগৰাকী ব্যক্তিক ধন্যবাদ জনাইছোঁ, দিলীপ কুমাৰ বৰুৱা ছাৰ, বোধহয় আপোনালোকে চিনি পায়। অসমত কুইজ আন্দোলনক আৰম্ভ কৰিছিল 1967 চনত, ছাৰ আমাৰ গুৰু, ছাৰক ধন্যবাদ জনাই আমাৰ অনুষ্ঠানটো আৰম্ভ কৰিছোঁ, যে কুইজৰ মাজেৰে কিমানখিনি কি চৰ্চা কৰিব পাৰি আমি আৰম্ভ কৰিছোঁ। প্ৰথম এটা ভিডিঅ' আহিব, চাউণ্ডটো দিব আহিছে, আমি ভিডিঅ'টো চাই লওঁ শংকৰদেৱৰ চৰ্চা কিমান কেনেকৈ হৈছে। মিউজিক হেজ এন এনৰিচিং হিষ্ট্ৰি এণ্ড অভাৰৱেলমিং হেৰিটেজ, বৰ গীত লিটাৰেলি মিনিং দ্য ছংছ অফ হায়াৰ ষ্টেচাৰ ক্ৰিয়েটেড বাই শ্ৰীমন্ত শংকৰদেৱ and Shri Shri Madhavdev, who were the pioneers of Bhakti movement in the northeastern parts of India. Bor Geet has been representing the highest form of culture in the region for more than 500 years now. When it comes to original music, has an enriching history and overwhelming heritage. Bor Geet, literally meaning the songs of higher stature, created by Shrimant Shankardev and Shri Shri Madhavdev, who were the pioneers of Bhakti movement in the northeastern parts of India. Bor Geet has been representing the highest form of culture in the region for more than 500 years now. গোটেই প্ৰজেক্টটো আৰম্ভ হৈছিলে যেতিয়া মই সৰু থকাৰ প্ৰায় মোৰ ঘৰখনত তেনেকুৱা সাংগীতিক পৰিৱেশ আছে, আৰু মই আগতেও আমি এটা কিবা টিজাৰ এটা বনাইছিলোঁ, তাত কৈছিলোঁ যেতিয়া আমাৰ ঘৰ ৰেকৰ্ডত বেথভেনৰ কিবা ৰেকৰ্ড বা মোজাৰ্টৰ কিবা ৰেকৰ্ড প্লে' কৰি থাকে, তেতিয়া কাষতে মায়ে বৰগীতসমূহ গাই থাকে সেই একেটা স্কেলতে ধৰি। চ' ঘৰৰ প্ৰায় মোৰ আইডিয়াটো হৈছিলে যদি কেতিয়াবা শংকৰদেৱ বা মাধৱদেৱে কেতিয়াবা যদি বেথভেন বা মোজাৰ্টক লগ পায় তেতিয়াহ'লে তেওঁলোকৰ মাজত কেনেধৰণে আলোচনা হ'ব, লাইক মিউজিকেল কলাবৰেশ্যন, আৰু তেনেকৈয়ে এই গোটেই আইডিয়াটোৰ সৃষ্টি হৈছিলে।
We start with compito. We take like 20-30 bars. We play first. Maybe I will play for them just these 20-30 bars, just to enter in the world. ইয়াৰ প্ৰতিটো বিষয়ে প্ৰতিটো সময়ে মোৰ কাৰণে নতুন আছিল। ইয়াৰ বিভিন্ন ধৰণৰ মাইকিং টেকনিকছ, তাৰে কিছুমান ইনষ্ট্ৰুমেণ্ট মই আগতে দেখিছিলোঁ, কিছুমান ইনষ্ট্ৰুমেণ্ট মই আগতে দেখা নাই। দেয়াৰ ৱাজ লাইক লটছ অফ নাৰ্ভাছনেছ, এক্সাইটমেণ্ট। প্ৰতিটো সময়তে খালি মই এটা কথাই ভাবিছিলোঁ, যদি আমাৰ গুৰু দুজন আছে, শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱে এই সময়ত আহি যদি মোক অকণমান গাইড কৰিব পাৰিলেহেঁতেন, মোক যদি বুজাব পাৰিলেহেঁতেন যে অনুৰাগ তই যিখিনি কৰি আছ তাৰ এইখিনি ভুল হৈছে বা এইখিনি ভাল কৰা আৰু স্থল আছে। অসমৰ প্ৰতিজন গুৰু যাৰ ওচৰলৈ গৈ মই বৰগীতৰ ওপৰত বিভিন্ন আলোচনা কৰিছিলোঁ যে বৰগীত কিদৰে পৰিৱেশন কৰা হয়, বিভিন্ন ৰাগসমূহ, তাল, প্ৰসংগীয়া শৈলী, গোৱাৰ সময়, যিখন আচলতে বৰগীতৰ প্ৰকৃত পৃথিৱী, সেই পৃথিৱীখনতকৈ এই পৃথিৱীখন মোৰ বাবে কমপ্লিটলি নতুন আৰু বেলেগ। কিন্তু এটা সময়ত যেতিয়া গোটেই সংগীত শিল্পীসকলে একেলগে বজাবলৈ আৰম্ভ কৰিলে, মই খালি এটাই অনুভৱ কৰিলোঁ, ইট ৱাজ ডিভাইন, ইট ৱাজ মেজিকেল। কি হৈ আছে গম পাইছে নহয়, বৰগীতক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ নিয়াৰ যো জা কৰি আছে অনুৰাগ শইকীয়াই। আৰু যিদিনাখন সংগীত বিশ্বৰ সৰ্বোচ্চ সন্মান গ্ৰেমী বঁটাত বেষ্ট ট্ৰেডিশ্যনেল শাখাত বৰগীতে শ্ৰেষ্ঠত্ব অৰ্জন কৰিব, সিদিনাই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় গোটেই স্বীকৃতি পাব আৰু বিশ্ব দৰবাৰলৈ নিব। আৰু মই আজি 10 বছৰ আগতেই অংগৰাগ মহন্তক বিশেষকৈ ভাল পাওঁ, তেওঁ যেতিয়া এই ট্ৰেডিশ্যনেল শাখাত কাম কৰিছিল তেওঁ পাব বুলি মই আগতে এদিন মন্তব্য কৰিছিলোঁ আৰু সম্ভৱতঃ বেছি দূৰ নাই। আৰু অনুৰাগ শইকীয়াই যিখিনি কাম কৰি আছে আপোনালোকে দেখা পালে, চৰ্চাটো এনেকৈও হৈ আছে, বক্তৃতাও হওক, আলোচনাও হওক, কুইজৰ জৰিয়তে এইখিনি কথাও আহক। প্ৰথম প্ৰশ্নটো ভিডিঅ'টোৰ লগত জড়িত নহয়, এই কথাখিনি এনেকুৱা, আমাৰ হিৰেশ বৰা ছাৰে কথাখিনি ক'লে, ৰিপুণ বৰা ছাৰেও ক'লে, শংকৰদেৱ আমাৰ, মাধৱদেৱ আমাৰ, দামোদৰদেৱ আমাৰ, বংশী গোপালদেৱ আমাৰ, হৰিদেৱ আমাৰ, আমাৰ এওঁলোক বৰেণ্য পূজ্য শ্ৰেষ্ঠ গৰিষ্ঠ মহোতৰ মহিয়ান, এওঁলোকক লৈ আমি আজি ধনী, এওঁলোকৰ কৃপাতে আমি ধৰ্ম কৰ্ম নীতি সদাচাৰ মনুষ্যত্ব আৰু আমাৰ সাহিত্য পাইছোঁ, এওঁলোকৰ আৱিৰ্ভাৱত অসমীয়া জাতিয়ে বিনাশৰ হাতৰ পৰা উদ্ধাৰ পালে, এতেকে এওঁলোকৰ চৰণত আমাৰ লক্ষ কোটি প্ৰণাম। কোনগৰাকী প্ৰসিদ্ধ অসমীয়াই এই কথাখিনি কৈছিল? গোটেই শংকৰদেৱ চৰ্চাৰ গোটেই কথাখিনি তাত সোমাই আছে, কোনোবাই উত্তৰটো দিব নেকি? হাতখন দাঙিলে হ'ল, কোনগৰাকী স্বনামধন্য অসমীয়াই এই কথাখিনি কৈছিল? মই ক্লু দিম লাগিলে, উত্তৰটো তেনেই সহজ, অদ্ভুত নহয়, আমি সকলোৱে জানো। মই হাত এখন দেখা পাইছোঁ ইতিমধ্যে, হয় আপুনি প্ৰথম আজি ক'ব পাৰে। যতীন দুৱৰা। যতীন দুৱৰা বংশুলৰ কবি, যতীন দুৱৰা নহয়, ভাল গেছ আছিল, বেলেগ বেলেগ আৰু বেলেগে কোনোবাই ক'ব নেকি? মই ক্লু এটা দি দিছোঁ, যিগৰাকী ব্যক্তিয়ে এই কথাখিনি কৈছিল সেই ব্যক্তিগৰাকীয়ে শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱক লৈ দুখন কিতাপ লিখিছে, আৰু সেই দুখন কিতাপে আধুনিক অসমত শংকৰদেৱৰ চৰ্চা হয়। একেবাৰে শুদ্ধ উত্তৰ, হাত চাপৰি বজাব লাগে তেখেতৰ কাৰণে। আপুনি আগুৱাই হওক, আপুনি মঞ্চলৈ আহিব লাগিব, মঞ্চলৈ আহিব লাগিব, আমি উত্তৰটো চাই লওঁ কি আছে। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা, এগৰাকী স্বনামধন্য অসমীয়া, তেখেতে শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱ কিতাপখন লিখিছিল, আপোনাৰ পৰিচয়টো। নমস্কাৰ, মোৰ নাম শ্ৰী উদীপ্ত পাঠক। এনেকৈ ড্ৰেছত যে আজি মই বৰগীতত খোল বাদন কৰিম, মানে খোল কৰিব এতিয়া কৰা নাই, ক'ত ঘৰ? ক'ত? মোৰ ঘৰ বশিষ্ঠ বৰপথাৰ। কেনেকুৱা লাগিছে এইটো উপস্থিত থাকি? বহুত ভাল লাগিছে। পুৰস্কাৰটো হীৰেণ চহৰীয়া ডাঙৰীয়া, অসম আন্দোলনৰ সেইগৰাকী সক্ৰিয় কৰ্মী, বিশিষ্ট লেখক আৰু মোৰ দৃষ্টিত এগৰাকী ভগৱান, এগৰাকী ভগৱানক আপোনালোকে দেখা পাব। এয়া হ'ল হীৰেণ চহৰীয়া ডাঙৰীয়া, তেওঁ বৰসজাই দুৰ্গা মন্দিৰ দুৰ্গা পূজা সমিতিৰ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু অসম আন্দোলনত অসমৰ হকে কেইবামাহ কেইবাবছৰ জুৰি তেওঁ কাৰাবাস খাটিছিলে আৰু সেই কথা এখন কিতাপত লিপিবদ্ধ কৰিছে। আৰু হীৰেণ চহৰীয়া ডাঙৰীয়াৰ জৰিয়তে আমাৰ আজিৰ শংকৰদেৱ কুইজৰ প্ৰথম পুৰস্কাৰ এখন কিতাপ আমি দীপাংকৰ ভট্টাচাৰ্যই সহযোগ কৰিব, আমি হয় ৰমেন দাস ডাঙৰীয়াৰ এখন গ্ৰন্থ হয় দীপাংকৰ ভট্টই তেখেতক তুলি দিব আৰু কিতাপখন আনুষ্ঠানিকভাৱে আৰু এটা আশীৰ্বাদ। বহুত ভাল লাগিল, কনিষ্ঠ বন্ধুজনে কুইজৰ প্ৰথম উত্তৰটিৰ প্ৰশ্নটিৰ উত্তৰ দিলে। আমাৰ ইয়াত উপস্থিত থকা
সকলোৰে মাজৰ পৰা এগৰাকী কনিষ্ঠ বন্ধুৱে শুদ্ধ উত্তৰটি দিলে, তাৰ বাবে মই বন্ধুজনক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। হয়, ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব তেখেতক। ধন্যবাদ।